Bukakota din duporta sansolyo kor gulisalanar ghotona songhotito hoise gulisalana kori shikshokor pora karhi loi jay thon aru baikhot durbetor gulit ahoto hoise boli janibo pora goise dipolu pothar high schoolor shikshok udoy sagmai bidyalay chutir pisote khorole ohar somote ei ghotonato songhotito hoise poroborti somot sahokormie uddhar kori chikitsalay bhorti korise aru unnato chikitsar babe bortoman somoy JMCH loi peron kora hoise boli janibo pora goise gurutorbhabe ahoto hoi porise udoy sagmai JMCH loi ইতিমধ্যে প্রেরণ করা হয়েছে বলে জানিব পৰা গৈছে ভৰ্তি কৰা হৈছে জেএমচিএইচত বুকাখাতৰ দিনটো পৰতে এই ঘটনাটো সংঘটিত হৈছে সঞ্চালকৰ গুলীচালনাৰ ঘটনা সংঘটিত হৈছে বিদ্যালয়ৰ পৰা উলাই যোৱাৰ সময়তে শিক্ষক গৰাকীক গুলীচালনা কৰে আৰু গুৰুতৰভাৱে আহত হৈ পৰিছে বুলি জানিব পৰা গৈছে তাৰ পাছতে দুৰ্বৃত্তয়ে ধন আৰু বাইক লৈ উঠা হয় দুৰ্বৃত্তৰ গুলীত আহত হৈছে ডিফলো পথৰ হাইস্কুলৰ শিক্ষক উদয় সাংমাই বিদ্যালয়ৰ ছুটীৰ পিছতে ঘৰতে খৰলে অহাৰ পথতে এই ঘটনাটো সংঘটিত হয় সহকৰ্মীয়ে উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰে আহত উদয় সাংমাই যি ঘটনাক লৈ এটা সঞ্চলন সৃষ্টি হৈছে আৰু কে সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আৰু এজন যুৱকে গুলীচালনা কৰি বাইক আৰু সমুদায় ধন লৈ উঠা হৈছে কিছু দৃশ্যাংশ আহি পৰিছে সেই দৃশ্যাংশ ইতিমধ্যে আৰক্ষীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰিছে আৰু এই দৃশ্যৰ জৰিয়তে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত এই সমগ্ৰ ঘটনাৰ সন্দৰ্ভত আমি সবিশেষ তথ্য জানিম পঞ্জুকে সংযুক্ত হৈছে আমাৰ সাংবাদিক ৰাজীৱৰ সৈতে ৰাজীৱৰ আপোনাৰ ওচৰলৈ গৈছোঁ দিন দুপৰতে এই ঘটনাটো সংঘটিত হৈছে চাঞ্চল্য পৰা ঘটনা বুলি ক'ব লাগিব কাৰণ দিন দুপৰতে গুলীচালনা কৰিছে সমুদায় ধন লৈ উঠা হৈছে ইতিমধ্যে আমি জনাইছোঁ যে বিদ্যালয়ৰ পৰা ওলাই অহাৰ সময়তে ঘটনাটো সংঘটিত হৈছে আৰক্ষীয়ে বৰ্তমান সময়ত কি মন্তব্য কৰিছে এই সমগ্ৰ ঘটনাৰ লগত কোন জড়িত হৈ থাকিব পাৰে বুলি মন্তব্য কৰিছে বা তদন্ত প্ৰক্ৰিয়া কেনেদৰে আৰম্ভ কৰিছে আৰক্ষীয়ে হয় পৰি এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে প্ৰথম কথাটো হৈছে বোকাখাত আৰক্ষীৰ নিলিপ্ততাৰ সুযোগ গ্ৰহণ কৰিছে একাংশ দুষ্কৃতিকাৰীয়ে বোকাখাতত দিনক দিনে বৃদ্ধি পাইছে বাইক চুৰিৰ ঘটনা আজিৰ দিনত যিটো ঘটনা ঘটিল এই তিনিটা প্ৰায় তিনিটা পোন্ধৰ বিশ মানত শিক্ষকজন যেতিয়া ঘৰৰ পৰা আহি আছিল আহি থকা অৱস্থাত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত একেবাৰে কাষত স্বচক্ষে মানুহৰ দৃষ্টিগোচৰ হৈ থকা তেনেকুৱা এটা পৰ্যায়ত এই শিক্ষকজনক আঁততে ইয়াত বন্দুক দেখুৱাই প্ৰথমতে বাইকখন কাঢ়ি ল'ব খোজে তেওঁ যেতিয়া বাইকখন দিয়ে দিবলৈ অমান্তি হয় তেতিয়া তেওঁক ভৰিত গুলিয়াই দিয়ে সু ভৰিত তেওঁ এটা গুলি এতিয়াও সোমাই আছে তেওঁ এতিয়া বৰ্তমান যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে কিন্তু এই আঁততাৰীয়ে তেওঁ বাইক গুলিয়াই বাইক কাঢ়ি লৈ গ'ল তেওঁ মণিবেগ লৈ গ'ল তেওঁ গতিকে তেওঁ মণিবেগত যি ধন আছিল বা তেওঁ যি যাৱতীয় নথি পত্ৰ আছিল সকলো মণি লৈ তেওঁ এই দুজনকৈ আঁততাৰী গুচি গ'ল আৰু সেই ভিজুৱেল আমি ইতিমধ্যে ND24 লাভ কৰিছোঁ আপোনালোকে ইতিমধ্যে সেয়া আমাৰ দৰ্শকে দেখিবলৈ পাইছে কিন্তু লক্ষণীয় কথাটো হৈছে যে মই এই মুহূৰ্তত আপোনাক আন এটা ব্ৰেকিং নিউজ দিব খুজিছোঁ যে বোকাখাতৰ ৰাজহুৱা খেলপথাৰত খেল মহাৰণৰ ভলীবল খেল চাই থকা দৰ্শক এজনৰ পৰা এই কিছু সময় আগত পাঁচ মিনিটৰ আগত এখন বাইক ইয়াৰ পৰাও চুৰি কৰি লৈ গৈছে দুষ্কৃতিকাৰীয়ে গতিকে বোকাখাতত এনেধৰণৰ এটা এনে পৰিস্থিতিৰ সৃষ্টি হৈছে এই পৰিস্থিতি কোনোখন গাঁৱত কোনো চুকত ক'ৰবাত টাউনৰ কোনো গলিত বাইক চুৰিৰ ঘটনা দিনক দিনে বৃদ্ধি পাইছে আৰু এই বাইক চুৰিৰ ঘটনাৰ লগত আমাক যিসকল সচেতন লোক তেওঁলোকে মন্তব্য কৰে যে একাংশ ড্ৰাগছ আসক্ত যুৱক জড়িত হৈ আছে আমি বাৰম্বাৰ সেই কথা কৈ আহিছোঁ ইয়াৰ পূৰ্বেও কেইবাটাও তেনেধৰণৰ ঘটনা ঘটিছে কিন্তু আৰক্ষীৰ ভূমিকা একেবাৰে হাঁহিবলগীয়া কাৰণ আৰক্ষী কোনো ধৰণৰ এটা চুৰকো আজিলৈকে কৰায়ত্ব কৰিবলৈ সক্ষম নোহোৱাটোৱে আৰক্ষীৰ নিলিপ্ততা যিহেতু ইয়াত এজন মহকুমা আৰক্ষী বিষয়া থাকে তেওঁ অতিৰিক্ত আৰক্ষী অধীক্ষক পৰ্যায়ৰ তেওঁ এগৰাকী IPS বিষয়া তেওঁ একেবাৰে নিলিপ্ত বোকাখাত এখন সদৰ থানা আছে সেই থানাৰ যি ধৰণৰ তদন্ত হ'ব লাগে সেই আৰক্ষী কোনো ধৰণৰ সুংসূত্ৰ উলিয়াব নোৱাৰাটো আৰক্ষী আচলতে তেওঁলোকে তেওঁলোকৰ যি তদন্ত প্ৰক্ৰিয়া সেই তদন্ত প্ৰক্ৰিয়া একেবাৰে একে ভেকু ভাওনা হৈ পৰিছে গতিকে বোকাখাতৰ সকলো ৰাইজে এতিয়া আৰক্ষীৰ ভূমিকাক নিন্দা কৰিছে গতিকে এই যি ঘটনা ঘটিছে যি লতাবাৰীত যি ঘটনা হৈছে লতাবাৰী লক্ষ্মীনাৰায়ণ মন্দিৰৰ সমীপতে এই ঘটনা সংঘটিত কৰি সন্মুখৰ ৰাস্তাৰে সেই দুষ্কৃতিকাৰী গুচি গৈছে এখন বাজাজ যিখন প্ৰায় 2 লাখ টকা মূল্যৰ এখন বাইক সেই বাইকখন কাঢ়ি নিছে গতিকে এই দুষ্কৃতিকাৰীক ধৰিবলৈ আৰক্ষী আমি ঘটনাস্থলী
উপস্থিত হয়েছিল আরক্ষী আসলতে তেওঁলোকৰ যে নীরব ভূমিকা সেই ভূমিকা আসলতে সন্দিহান করে তুলিছে যে এই সমূহ চিনি পোৱা কোনোবা আরক্ষীর খুব চিনাকি লোক নেকি এই প্রশ্ন উত্থাপন হয়েছে এতিয়া কারণ আরক্ষীয়ে সেই যুক্ত পথে যে বাইক লৈ উদ্ধার হয়েছে সেই পথটোত আরক্ষীয়ে অনুসন্ধান চলাবলৈকে সাহস গোটাব পৰা নাছিল গতি এই ধরনের রাইজে তারপর দাবি তোলার পিছতে দুখন এখন বাইক গাড়ি লয় সেই অঞ্চল সমূহ পরিভ্রমণ করে সেই বাইক আহ কীজনক কিন্তু আততায়ী কীজনক কিন্তু এই পর্যন্ত ধরবলে সক্ষম হওয়া নাই বা কোনো সংকুত উলিয়াবলে সক্ষম হওয়া নাই আরক্ষীয়ে সংবাদ মাধ্যমের পর সম্পূর্ণ আতরত আছে কোনো কথা শেয়ার করব খোঁজা নাই গতি আমি যেখানে নিজাববিয়া কথা পাতি বিভিন্ন জনের পর তথ্য সংগ্রহ করে যেখানে তথ্য পাইছো যে এই যে চক্র বাইক চুরির যে চক্র বোকাখাটত এতিয়া জাগ্রত হয়েছে প্রায় প্রতিদিনে এখন দুখন বাইক বোকাখাটর পর বিভিন্ন ঠাইর পর চুরি হয়েছে আর এই চুরিকাণ্ডর সঙ্গে জড়িত থাকা যখন লোক এয়া ড্রাগসর জড়িত থাকা লোক বলে সন্দেহ করা হয়েছে কারণ বোকাখাটত দিনক দিনে ড্রাগসর প্রকোপ বৃদ্ধি পাইছে আর ড্রাগসর আসলতে সেই ঘাটি নুমলিগড়ের পর সেই ঘাটি আসলে চলি আছে গতি নুমলিগড়ত একটা রিহেব সেন্টার খুলি তাতে ড্রাগসর ব্যাপার চলাই থাকার সেই খবর আমি ইতিমধ্যে সম্প্রচার করেছিল যে নুমলিগড়ের পর সেই ড্রাগসর যুক্ত ঘাটি সেই চক্রটো এটা বোকাখাটর বিভিন্ন ঠাইত বিয়পি পড়েছে আর গ্রামাঞ্চল বিশেষ গ্রামাঞ্চলক টার্গেট করা হয়েছে আর গ্রামাঞ্চলত এতিয়া ড্রাগস পেডলার সমূহর অটপালি বৃদ্ধি পাবলে আরম্ভ করেছে সেয়া সচেতন লোকের চকুত ধরা পড়েছে কিন্তু আরক্ষী এই মুহূর্তলকে কোনো ধরনের ব্যবস্থা করা নাই বলে কলেও ভুল করা নহব নিশ্চয়কৈ রাজীৱ বৰা কেইবাটাও প্ৰশ্ন উত্থাপন হৈ আছে এই সমগ্র ঘটনার পিছতে আমি ইতিমধ্যে জনাইছো আপুনি জনাইছে যে বিয়লিৰ ভাগতে দুটাকৈ চুৰিকাণ্ড সংঘটিত হৈছে দুখনকৈ বাইক লৈ উঠা হৈছে আর সমান্তৰালকৈ পিস্তলৰে গুলিওৱা হৈছে লাইসেন্স কৰ পৰা আহিছে বা এই পিস্তলৰ কারণ এতিয়া দেখিবলৈ পোৱা গৈছে যিগৰাকী শিক্ষকগৰাকী গুৰুতৰভাৱে আহত হৈ পৰিছে জেএমচিএইচত ভৰ্তি কৰা হৈছে এটা গুলি যিহেতু ভৰিত বৰ্তমান সোমাই আছে বুলি জানিব পৰা গৈছে অস্ত্ৰোপচাৰ কৰিব লাগিব এক চাঞ্চল্যকৰ খবৰ আমি ইতিমধ্যে জনাইছো যেহেতু বিয়লিৰ ভাগতে 3:15 মানত যেহেতু বিদ্যালয় ছুটির সময় আর তারপরে এই ঘটনাটা সংঘটিত হয়েছে তারপর আপনি জানাইছে কিছু সময় 10 মানের পূর্বে খেলপথারের আর এখন বাইক চুরি হয়েছে এটা আসলে বৃহৎ চক্রই বোকাখাটত বাহর পাতিছে নাকি আর সেই চক্রটা ইতিমধ্যে কিছু দৃশ্যাংশ যেহেতু প্রেরণ করা হয়েছে সেই দৃশ্যাংশ সময় দেখবলে পাওয়া গেছে যে বাইক উঠা হয়েছে সেই দৃশ্যর সহায়ত আরক্ষী অভিযান আরম্ভ করেছে বা সেই যুবকজন কোন সেই যুবকজন চিনাক্ত করব পারিছে নাকি আসল এই মুহূর্তত কথাটো হৈছে যে যিগৰাকী বোকাখাটৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া তেখেত তেওঁ আৰক্ষী বিভাগীয় কামত তেওঁ গোলাঘাটৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ গৈছিল আৰু সেই সময়তে আচলতে সেই ঘটনাটো হোৱাৰ পাছত তেখেতসকল বোকাখাট সদৰ থানা যিসকল আৰক্ষী বিষয়া আছিল তেওঁলোকে সেই স্থানলৈকে গৈছিল আৰু সেই আমি যি ভিডিঅ' লাভ কৰিছোঁ সেই ভিডিঅ' আচলতে এই মুহূৰ্তলৈকে আৰক্ষীয়ে লাভ কৰিছে নাই আমি আৰক্ষীয়ে যিহেতু আমাৰ লগত সহযোগ কৰা নাই গতিকে আমি সেই কথাটো নাজানিম কিন্তু আমি যিহেতু নিজাববীয়াকে আমি সেই ভিজুয়েল সংগ্ৰহ ল'ব পাৰিছিলোঁ আমি সেই ভিজুৱেলখিনি লাভ কৰিবলৈ সক্ষম হৈছিলোঁ গতিকে আৰক্ষীয়ে এই তদন্ত প্ৰক্ৰিয়া সেই স্থানৰ পৰা তেওঁলোকে মুভমেণ্টেই কৰা নাছিল লক্ষণীয় কথাটো হৈছে যে তেওঁলোকে সেই আততায়ী সন্ধানত মুভমেণ্ট যিটো কৰিব লাগে আৰক্ষীয়ে ততাতৈয়াকৈ যি তেওঁলোকে ভূমিকা গ্ৰহণ কৰিব লাগে সেই ভূমিকা গ্ৰহণ কৰা নাছিল তেওঁলোকে তেওঁলোকৰ কামান কোনে দিব আচলতে আৰক্ষী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজন গোলাঘাটত আছিল ইয়াত মহকুমা আৰক্ষী বিষয়াজন আছে এছ ডি পি অ' আই পি এছ বিষয়া তেওঁ ঘটনাস্থলীলৈ গৈয়ে নাপালে গতিকে এজন দায়িত্বশীল বিষয়া এছ ডি পি অ' এজনে মহকুমা বিষয়া এজনে তেওঁ ঘটনাস্থলী পৰিদৰ্শন কৰিবলৈ তেওঁ লগে লগে কামান দিব লাগিছিল কিন্তু তেওঁ সেই ভূমিকা আমি দেখিবলৈ নাপালোঁ এই মুহূৰ্তলৈকে সেই ঘটনাস্থলীলৈ এছ ডি পি অ' নগ'ল কি কাৰণত নগ'ল কিয় নগ'ল সেই কথাটো আমি নাজানিম কাৰণ তেওঁলোকে আমাৰ পৰা সম্পূৰ্ণ আঁতৰত আছে তেওঁলোকে আমাৰ কোনো ফোন কল বা তেওঁলোকে কোনো ধৰণৰ মন্তব্য দি ৰিচিভ কৰা নাই ফোন কল ৰিচিভ কৰা নাই তেওঁলোকে কোনো মন্তব্য দিয়া নাই গতিকে আৰক্ষী এই সামগ্ৰিক আচলতে তেওঁলোকৰ ভূমিকাটোকে এটা যথেষ্ট সন্দেহৰ স্থল আছে যে এই যিসমূহ আততায়ী যিসমূহ চোৰ বাইক চোৰ এই চক্ৰবিলাকৰ সৈতে ক'ৰবাত নহয় ক'ৰবাত আৰক্ষী কোনোবা সম্পৰ্ক আছে নেকি প্ৰশ্ন উত্থাপন প্ৰত্যেকটো দিনতে বোকাখাটৰ মহকুমাটোৰ বিভিন্ন স্থানৰ পৰা বাইক চুৰি ঘটনা বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে প্ৰতিখন গাঁৱৰ লোক এতিয়া একোজন বাইকৰ যিখিনি সত্তাধিক বাইকৰ মালিক প্ৰত্যেকজন বাইক থকা লোক এতিয়া তেওঁলোকৰ বুকুতে সন্দেহ আৰম্ভ হৈছে যে কোন সময়ত কাৰ পৰা বাইক কাঢ়ি লৈ যাব দুষ্কৃতিকাৰীয়ে তাৰ কোনো ঠিক নোহোৱা হৈছে এনেকুৱা এটা পৰ্যায় পাইছে বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে আৰু সমান্তৰালকৈ সাধাৰণ লোকসকলৰ আচলতে জীৱন লগতে সম্পত্তিৰ প্ৰতি নিৰাপত্তাহীনতা ভুগিছে এইসকল লোকে কাৰণ বোকাখাটৰ শেহতীয়া দিনকেইটা দেখিবলৈ পোৱা গৈছে
কেইবাটাও এনে ধৰণৰ ঘটনা সংঘটিত হৈছে ৰাজ্যপৰা এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো আমাৰ সবিশেষ তথ্য আপুনি জনালে আমি ইতিমধ্যে জনাইছো যে দিন দুপৰতে এই চালচলকৰ গুলি চালনাৰ ঘটনা সংঘটিত হৈছে বাইকখন লৈ গৈছে লগতে ধন লৈ উঠা হৈছে দুৰ্বৃত্তই আৰু দুৰ্বৃত্তই প্ৰায় 3:15 অৰ্থাৎ বিদ্যালয় ছুটিৰ সময়তে ঘৰলৈ যোৱাৰ সময়তে একৰাকী শিক্ষকক উভতি ধৰে আৰু উভতি ধৰি বাইকখন লৈ উঠা হৈছে লগতে সমুদায় ধন লৈ উঠা হৈছে তাৰ পাছতে কিছু সময় মাত্ৰ মাজত দুঘণ্টা সময় দুঘণ্টা সময়ৰ পিছতে পুনৰ দেখিবলৈ পোৱা গৈছে খেল পথাৰৰ পৰা যেটো খেল মহাৰণ চলি আছে আৰু খেল পথাৰৰ পৰা এখন বাইক চুৰি হৈছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত